আপুনি যদি এন্ড্ৰইড ফোন ব্যৱহাৰ কৰে তেন্তে আপুনি নিশ্চয় ইণ্টাৰনেট ব্যৱহাৰ কৰে আৰু যদি আপুনি ইণ্টাৰনেট ব্যৱহাৰ কৰে তেন্তে কেতিয়াবা আপুনি নিশ্চয় মোবাইলটোৰ পৰা ডাটা হুনকালে হেক হৈ যোৱা সমস্যাত নিশ্চয় পৰিছে আৰু এনে পৰিপ্ৰেক্ষিতত আমাৰ ডাটা দিনৰ ভাগতে হেক হোৱা দেখা যায় আৰু দিনটোৰ আধা সময় ইণ্টাৰনেটবিহীনভাৱে কটাবলগীয়া হৈ যায় গতিকে এনে সমস্যাৰ সমাধান লৈ আজিৰ এই ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে এই ভিডিঅ'টোত স্মাৰ্টফোনটোৱে সোনকালে কিদৰে ডাটা খাই হেক কৰিব নোৱাৰিব তাৰ বিষয়ে পাঁচটা টিপছ দিয়া হ'ব গতিকে ভিডিঅ'টো শেষলৈ চাব তেতিয়া আপুনি গম পাই উঠিব যে কিদৰে আপুনি মোবাইলটোৰ ডাটা সোনকালে হেক হৈ যোৱাৰ পৰা বচাব পাৰিব গতিকে জানো আহক এয়া আহক এয়া জানিবলৈ ভিডিঅ'টো আৰম্ভ কৰোঁ মোবাইলটোৰ পৰা ডাটা সোনকালে হেক হোৱা সমস্যাৰ পৰা হাত সৰাৰ প্ৰথমটো উপায়টো হৈছে ৰেষ্ট্ৰিক্ট বেকগ্ৰাউণ্ড ডাটা আপোনাক জনাই দিওঁ যে এণ্ড্ৰইড ফোনবোৰৰ যেতিয়া আপুনি এপ্লিকেশ্যনবোৰ চলাই বন্ধ কৰি দিয়া হয় তেতিয়া এইটো নহয় যে আপোনাৰ এপটো একেবাৰে বন্ধ হৈ গ'ল এণ্ড্ৰইড স্মাৰ্টফোনত এনে বহুতো এপ আছে যিবোৰ আপুনি বন্ধ কৰিলেও বেকগ্ৰাউণ্ডত ডাটা খাই থাকে বা ডাটা কনজিউম কৰি থাকে গতিকে এনে পৰিপ্ৰেক্ষিতত আপুনি এপ্লিকেশ্যনবোৰ চলাই নাথাকিলেও ডাটাবোৰ গৈ থাকে গতিকে এইবাবে ডাটা বচাবলৈ হ'লে সদায় প্ৰথম প্ৰথমে আপুনি আপোনাৰ মোবাইলটোৰ বেকগ্ৰাউণ্ড ডাটাটো বন্ধ কৰি ৰাখক এনে কৰিলে আপুনি যেতিয়া এপ্লিকেশ্যনটো ইউজ কৰিব তেতিয়াহে আপোনাৰ ডাটা খাব এপ্লিকেশ্যনটোৱে তাৰ পৰিৱৰ্তে আপুনি এই এপটো ব্যৱহাৰ নকৰিলে এই এপটো কেতিয়াও আপোনাৰ মোবাইলটোৰ পৰা ডাটা খাই নাথাকিব গতিকে প্ৰথম প্ৰথমে আপুনি বেকগ্ৰাউণ্ড ডাটাটো ৰেষ্ট্ৰিক্ট কৰি ৰাখক তাৰ বাবে আপুনি মোবাইলটোৰ ছেটিঙলৈ যাব আৰু তাৰে ডাটা ছেটিঙলৈ যাব আৰু তাৰ পাছত বেকগ্ৰাউণ্ড ডাটা ৰেষ্ট্ৰিক্ট বুলি এটা অপশ্যন পাব আপুনি তাত গৈ ডাটাটো ৰেষ্ট্ৰিক্ট কৰি ল'ব মন দিব যে বেলেগ বেলেগ মোবাইলৰ ছেটিং বেলেগ বেলেগ হয় গতিকে আপোনাৰ মোবাইলটোৰ ছেটিং অনুযায়ী আপুনি এই ছেটিংটো বিচাৰি উলিয়াই এই ছেটিংটো কৰি ল'ব আৰু আপুনি এনে কৰিলে মোবাইলটোৰ পৰা ডাটা সোনকালে হেক হোৱা সমস্যাৰ পৰা বাচিব পাৰিব মোবাইলটোৰ পৰা ডাটা সোনকালে হেক হোৱা সমস্যাৰ পৰা হাত সৰাৰ দ্বিতীয়টো উপায়টো হৈছে ডাটা ছেভিং ব্ৰাউজাৰ হয় আপোনাৰ মোবাইলটোৰ পৰা ডাটা সোনকালে হেক হোৱা সমস্যাৰ পৰা হাত সাৰিবলৈ আপুনি ডাটা বচোৱা ডাটা ছেভিং এপ ইনষ্টল কৰক গুগল প্লে ষ্ট'ৰত এনেকুৱা কিছুমান এপ আছে যিবোৰ ইনষ্টল কৰি লৈ আপুনি তাৰ দ্বাৰা ডাটা ছেভ কৰিব পাৰিব ইয়াৰ বাবে আপুনি গুগল প্লে ষ্ট'ৰৰ পৰা ডাটালি নামৰ এপটো ব্যৱহাৰ কৰিব পাৰে যাৰ দ্বাৰা আপুনি কিছুমান ছেটিঙৰ সহায়ত আপুনি বহুতো ডাটা বচাব পাৰিব ডাটালি এপটোৰ পৰা কিদৰে মোবাইল ডাটা বচাব পাৰি সেয়া জানিব বিচাৰিলে আপুনি আমাৰ এই চেনেলটোত ভিডিঅ' পাই যাব আপুনি ভিডিঅ'বোৰ চাই ডাটালি এপটো ব্যৱহাৰ কৰিব পাৰিব মোবাইলটোৰ পৰা ডাটা সোনকালে হেক হোৱা সমস্যাৰ পৰা হাত সৰাৰ তৃতীয়টো উপায় হৈছে ইউজ মোবাইল ভাৰ্চন ৱেবছাইট আপোনাৰ মোবাইলটোৰ পৰা ডাটা সোনকালে হেক হোৱা সমস্যাৰ পৰা হাত সৰাৰ আন এটা উপায়টো হৈছে ইউজ মোবাইল ভাৰ্চন ৱেবছাইট যেতিয়া আপুনি মোবাইলত যিকোনো ৱেবছাইট চাৰ্চ কৰে তেতিয়া সদায় আপুনি যিমান পাৰে চেষ্টা কৰিব যে মোবাইল ভাৰ্চনত ৱেবছাইটটো খুলিবলৈ হয় আপুনি যদি মোবাইল ভাৰ্চনত ৱেবছাইটসমূহ খোলে তেতিয়া আপোনাৰ মোবাইলটোৱে ডাটা কমকৈ খাব আৰু অতি স্পীডত মোবাইলটো কামো কৰিব অন্যথা আপুনি ডেস্কটপ ভাৰ্চনত ৱেবছাইটটো খুলিলে আপোনাৰ বহুতো বেছি ডাটা খাব আৰু আপোনাৰ সোনকালে ডাটা শেষ হৈ গুচি যাব গতিকে আপুনি সদায় চেষ্টা কৰিব যে ৱেবছাইটবোৰ মোবাইল ভাৰ্চনত খুলিবলৈ তেতিয়া আপোনাৰ নিশ্চিতভাৱে ডাটা ৰাহি হ'বই হ'ব মোবাইলটোৰ পৰা ডাটা সোনকালে শেষ হোৱা সমস্যাৰ পৰা হাত সৰাৰ চতুৰ্থটো উপায়টো হৈছে মোবাইলটোৰ পৰা কেছ মেমৰি আনক্লিয়াৰ হয় আপুনি মোবাইলটোত কেতিয়াবা মেমৰি ফুল হৈছে বুলি কেছ মেমৰি ক্লিয়াৰ কৰি দিয়ে কিন্তু এনে কৰিলে আচলতে আপোনাৰ ডাটা পাছলৈ বহুত বেছি খৰচা হৈ যায় কাৰণ আপুনি কেছ মেমৰিটো ক্লিয়াৰ কৰি দিয়াৰ লগে লগে মোবাইলটোৰ ফাইলটো পুনৰ প্ৰথমৰ পৰা কাম আৰম্ভ কৰে আৰু প্ৰথমৰ পৰা ডাউনলোডো আৰম্ভ হৈ যায় আৰু এনে পৰিপ্ৰেক্ষিতত ডাটা বেছিকৈ খায় আৰু আপোনাৰ সোনকালে ডাটা শেষ হৈ গুচি যায় গতিকে আপুনি যিমান পাৰে কেছ মেমৰি ক্লিয়াৰ নকৰিবলৈ চেষ্টা কৰিব তেতিয়া আপোনাৰ ডাটা সোনকালে শেষ হৈ নাযাব মোবাইলটোৰ পৰা ডাটা সোনকালে শেষ হোৱা সমস্যাৰ পৰা হাত সৰাৰ পাঁচ নম্বৰ উপায়টো হৈছে বা অন্তিম উপায়টো হৈছে আপুনি এইসমূহ কাম কৰক যেনে প্ৰথমে আপুনি যেতিয়া ইণ্টাৰনেট ব্ৰাউজ কৰে তেতিয়াহে ডাটা অন কৰি ৰাখিব ইণ্টাৰনেট ব্ৰাউজ নকৰিলে ডাটা অফ কৰি ৰাখক আৰু ৰাতি শুওঁতে ডাটা অফ কৰি ৰাখক লগতে ডাটা ব্যৱহাৰ লিমিট ছেট আপ কৰি ৰাখক আৰু শেষত ডাটা ব্যৱহাৰ তথ্যটো অন কৰি ৰাখক তেতিয়া আপুনি গম পাই থাকিব যে ক'ত কোনটো এপটোৱে বেছি ডাটা খাইছে আৰু পৰৱৰ্তী সময়ত আপুনি এই এপটো কমকৈ ব্যৱহাৰ কৰি ডাটা আপুনি কমকৈ খৰচ কৰিব পাৰিব গতিকে এইখিনি পাঁচটা টিপছ আপুনি ব্যৱহাৰ কৰক তেতিয়া আপুনি নিশ্চয় মোবাইলটোৰ পৰা ডাটা সোনকালে শেষ হোৱা সমস্যাটোৰ পৰা বাচিব পাৰিব গতিকে আজিৰ ভিডিঅ'টো এইখিনিয়ে ভিডিঅ'টো চাই নিশ্চয় গম পালে যে কিদৰে মোবাইলটোৰ পৰা ডাটা সোনকালে শেষ হোৱা সমস্যাৰ পৰা হাত সাৰিব পাৰি গতিকে ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে এটা লাইক কৰিব পৰামৰ্শ হিচাপে এটা কমেণ্ট কৰিব লগতে শ্বেয়াৰ কৰিব লগতে এনেকুৱা ধৰণৰ টেকনিকেল ভিডিঅ' পাই থাকিবলৈ
আপুনি আমাৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।